আমাৰ গোলাঘাটত অৱস্থিত এই ঘৰ মাটি ক'ত মোৰ নিজৰ ডাঙৰ ল'ৰা পংকজ হাজৰিকাই জালিয়াতি কৰি মাটি দখল কৰি হেৰি দান দলি উলিয়াই দেউতাকে দান দিয়া হিচাপত বেলেগ এজন দেউতাক সজায় যিজন প্ৰকৃত দেউতাক সেইজন নহয় বেলেগ এজন মানুহক দেউতাক সজাই দেউতাকৰ জালিয়াতি চহী কৰি নামজাৰি উলিয়াই কা বোকাঘাটৰ কানাড়া বেংকৰ পৰা এটা লোন ল'লে বুলি গম পাইছোঁ কিমান টকা লৈছে সেইটোও নাজানো যাৰ বিনিময়ত আজি মই এই ঘৰ মাটি বিপদত পৰিছে ক'ৰ্টত দি মই আদালতৰ যোগেদি আইন আদালত আৰু আৰক্ষীৰ ওচৰত মই ওচৰ চাপিছোঁ কিন্তু কোনো শুদ্ধ ন্যায় পোৱা নাই যাৰ কাৰণে আজি মই এই ৰেণ্টত থকা পৰিয়ালটো যোৱা ওঠৰ তাৰিখে বিপদত পৰিছে তেওঁলোকে অবৈধভাৱে সেই কোনো জাননী নিদিয়াকৈ তেওঁলোকৰ অনুপস্থিতিত গেটৰ ঘৰৰ তলা ভাঙি তেওঁলোকৰ বয় বস্তু দলিয়াই দিছে যিটো নেকি আমাক আদালতে কৈছিলে যে ক'ৰ্ট এগ্ৰিমেণ্ট থকা ৰেণ্টত থকা পৰিয়ালক কোনো জাননী নিদিয়াকৈ কৰিব নোৱাৰে আজি প্ৰশাসনে কেনেকৈ পাৰিলে মোক সেই শুদ্ধই ন্যায়টো লাগে আৰু ভৱিষ্যতে মোৰ বাকী থকা ল'ৰা তিনিটা ভৱিষ্যত কি হ'ব এইদৰে যদি এজন দেউতাকক অবৈধভাৱে দেউতাক সজাই পাৰে তেতিয়াহ'লে কাইলৈ মোৰ মায়ে এয়া দিছে বুলি কৈ বেলেগ এজনী মাক সজাই মোৰ ল'ৰা এইকেইটাকেও মাটি বাৰী হস্তান্তৰ কৰিব তেজপুত্ৰ কৰিছিলে দুহেজাৰ সাত চনতে দেউতাকে শেষ ইচ্ছাপত্ৰ হিচাপে কৰি থৈ স্থাৱৰ স্থাৱৰ সকলো সম্পত্তিৰ পৰা বাদ কৰি থৈ গৈছে লোনটো খুব সম্ভৱ সোতৰ চনমানত লৈছিলে নেকি আমি পকেট নাজানো যিদিনা আমাৰ ঘৰত ন'টিছ মাৰিছে আমি তেতিয়াহে জানো যে ঘৰটো তেওঁ মদ গেছ দি লোন লৈছে দেউতাকৰ চহী নায়েই পোৱা সেইটো জালিয়াতি চহী দেউতাকজনেই বেলেগ খজানা ৰচিদখন কিবা চব চাগে উলিয়ালে আমি ইয়াত মৌ খোৱা মৌ যাৰ খানা দিওঁ খাজানা ৰচিদখন নিব পাৰে কিন্তু অইন কাগজ পত্ৰ আমাৰ ঘৰত আছে আমাৰ যিটো নেকি আমাৰ দেউতাকেও দিয়া নাই ময়ো দিয়া নাই আমি কোনেও দিয়া নাই আৰু দেউতাকে দান দলিল কৰা হ'লে আৰু দেউতাকে পুতেকক কোনো দান নিদিয়ে দেউতাকৰ উত্তৰাধিকাৰী হিচাপে পুত্ৰই পায় আমি জনাত কিন্তু সৰ্বসাধাৰণ মানুহৰ কাৰণে যদি এইখিনিও নহয় তেতিয়াহ'লে সকলো কাগজ পত্ৰ যিমানখিনি শুদ্ধ তথ্য থাকে সেই তথ্যখিনিৰ কি প্ৰয়োজন আছে আমি যদি সৰ্বসাধাৰণে আইন আদালতৰ কাষ চাপি কোনো ৰায় নাপাওঁ আজিলৈকে আমি এই যোৱা জানুৱাৰী মাহতে ক'ৰ্টত কেছ দিলোঁ কেছ ৰেজিষ্টাৰ হৈ গ'ল আমাক আজিলৈকে দুয়োটা পক্ষক উপস্থিত কৰাব নোৱাৰিলে যে মোক আজিলৈকে একেষাৰ কথা সোধা নাই এইজন আপোনাৰ পুত্ৰ হয়নে নহয় আনিব পৰা নাই সদায় হ'ব সদায় হ'ব কৈ থাকোঁতে আজি মোৰ ঘৰৰ মাটি বেংকীয়া চিজ কৰিবলৈ ওলাইছে এইটো কেনেকৈ নিয়াই পাব ইয়াত এই ঘৰৰ মাটি আমাৰ দাদাই হোৱা জাল জলিয়াতি কৰি দেউতাৰ ঠাইত বেলেগ এজন দেউতা সজাই নিজৰ নামলৈ নামজাৰি কৰি লয় যিজন আমি যিটো কথা জ্ঞাত নহয় তাৰপিছত নামজাৰি কৰাৰ পিছত তেখেতে কানাড়া বেংকৰ পৰা বৃহৎ পৰিমাণৰ লোন এটা লৈ লয় বুলি গম পাইছোঁ আৰু লোনটো ৰিকভাৰ কৰা নাই সেইকাৰণে আমাৰ ঘৰত বেংকৰ ন'টিছ মাৰি থৈ যায় আমি এতিয়া বিপদত পৰিছোঁ আমাক এই বিপদৰ পৰা মুখ্যমন্ত্ৰী মহোদয়লৈ আহ্বান এটাই এই জাল চক্ৰটো উদ্ধাৰ কৰি মাটি দান মানে ভুৱা এজালিয়াতি কৰাটো উৎখাত কৰিব লাগে মোৰ নাম অশোক হাজৰিকা মোৰ মিছামৰা দেৰগাঁও পংকজ হাজৰিকা যোগাযোগ নাই দেউতাই তাক দুহেজাৰ সাত চনতে ত্যপ্ত কৰিছিলে তাৰ কোনো স্থায় স্থায় সম্পত্তিৰ অধিকাৰী নহয় বুলি এখন বিল কৰি থৈ গৈছে নাই তেওঁ ভুৱা এজালজালিতে নিজৰ নামত উঠাই লৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা